শীঘ্ৰে কাৰ্বি আংলং উচ্ছেদ কৰা হ'ব বেদখল। উল্লেখ যে কাৰ্বি আংলং জিলাৰ বিভিন্ন প্ৰান্তত সন্দেহজনক লোকে বেদখল কৰি থকা বুলি ইতিমধ্যে বহুবাৰ অভিযোগ উত্থাপিত হৈছে। উক্ত অভিযোগৰ ভিত্তিতে কাজিৰঙা দক্ষিণে অৱস্থিত কাৰ্বি আংলং জিলাৰ ভূমি সংৰক্ষণ বিভাগৰ অতিথিশালাত কাৰ্বি আংলং জিলাৰ স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙৰ উপস্থিতিত এক গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হয়। উক্ত বৈঠকত কাৰ্বি আংলং জিলাৰ সাংসদে হৰেণ সিং বেবৰ লগতে বহুকেইগৰাকী কাৰ্যবাহী সদস্য উপস্থিত থাকে। যিমানখিনি হৈছে কাৰ্বি আংলঙৰ মাটি, সেই কাৰ্বি আংলং যিমানখিনি মাটি বিদেশৰ হৈছে তেওঁলোকৰ সোনকালে উচ্ছেদ অভিযান আমাৰ কৰা সিদ্ধান্ত লৈছে। এইটো সোনকালে হ'ব। এইটো বেলেগ বেলেগ যিকোনো কাৰ্বি আংলঙৰ যিনো ৱেষ্ট কাৰ্বি আংলং, ইষ্ট কাৰ্বি আংলং, ৱেষ্ট কাৰ্বি আংলং হামৰেণ ডিষ্ট্ৰিক্ট আৰু ইষ্ট কাৰ্বি আংলঙৰ বোকাজানৰ পৰা আৰম্ভ কৰি যিমানখিনি নাগালেণ্ড বৰ্ডাৰ, ইণ্টাৰষ্টেট বৰ্ডাৰ আৰু লগতে আমাৰ ইণ্টাৰ ডিষ্ট্ৰিক্ট বৰ্ডাৰ, সেই যিমানখিনি বেদখল কৰিছে সেইবিলাক আমি সোনকালে ইভেকশ্যন কৰিবৰ কাৰণে আমি কাৰ্বি আংলং অট'নমাছ কাউঞ্চিলৰ পৰা আজি সিদ্ধান্তৰ কাৰণে আজি আমি আহিছোঁ। বেদখল হৈছেনে হোৱা নাই এতিয়া আমি এতিয়া ছাৰ্ভে কৰি আছোঁ। যদি হৈছে তেওঁলোকে ইয়াত থাকিব নোৱাৰিব।